হেল্ল' ফ্ৰেণ্ডছ, সকলোকে এনি নলেজলৈ স্বাগতম জনাইছোঁ। গ্ৰেড 3 যিখিনি চিলেবাছ আছিলে ইতিমধ্যে তেওঁলোকে অফিচিয়েল ৱেবছাইট sevaonline.org ইয়াতে পাব্লিছ কৰিছে। তো আপোনালোকে যিটো sevaonline.org ইয়াতে গ'লে দেখিবলৈ পাব নটিফিকেশ্যন নিউ। ইয়াতে প্ৰথম যিটো লিংক আছে অৰ্থাৎ ক্লিক হিয়াৰ, ইয়াতে আপোনালোকে নটিছখন দেখিবলৈ পাব 25 মাৰ্কছৰ, যিখন মই ৰাতিপুৱা দেখুৱাইছিলোঁ। আৰু ইয়াতে ক্লিক কৰি আপোনালোকে চিডিউলটো চাব পাৰিব, অৰ্থাৎ কম্পিউটাৰ টেষ্টটো কেতিয়া হ'ব। ইয়াত ক্লিক কৰি কেনে মই অলৰেডি ডাউনলোড কৰিছোঁ, গতিকে অ'পেন কৰি দেখুৱাইছোঁ আপোনালোকক। চিডিউল অফ কম্পিউটাৰ টেষ্ট আণ্ডাৰ ষ্টেট লেভেল ৰিক্ৰুটমেণ্ট কমিশ্যন ফৰ গ্ৰেড 3 পোষ্ট। ইয়াতে কেটেগৰী 3 চিৰিয়েল নাম্বাৰ 1 পৰা আপ টু 12লৈকে কেটেগৰী 3 দিয়া আছে। ইয়াতে 21-12 অৰ্থাৎ 21 ডিচেম্বৰত হ'ব। শ্বিফ্ট 1, 2, 3 তিনিটা শ্বিফ্ট আছে। 21ত 9 বজাৰ পৰা ৰিপৰ্টিং টাইম হয় 9:30লৈকে, 9:30 পৰা 10:15লৈকে এক্সামটো অনুষ্ঠিত হ'ব। 45 মিনিটছ দিছে। এদিনত তিনিটাকৈ শ্বিফ্ট হ'ব। তো ইয়াতে 21 আৰু 22, তাৰপিছত 23 আৰু 24লৈকে কেটেগৰী 3ৰ এক্সামবিলাক অনুষ্ঠিত হ'ব। ইয়াৰ পিছত নেক্সট কেটেগৰী 1ৰ অনুষ্ঠিত হ'ব 26 ডিচেম্বৰৰ পৰা। 26 ডিচেম্বৰৰ পৰা হ'ব কেটেগৰী 1 আপ টু 28 ডিচেম্বৰলৈকে দিন লাগিব। নেক্সট 29ৰ পৰা কেটেগৰী 2 তেওঁলোকৰ এক্সামবিলাক অনুষ্ঠিত হ'ব। 29তে দুটা শ্বিফ্টত এইখিনি কমপ্লিট হ'ব। যিহেতু কেটেগৰী 2ত কেণ্ডিডেটছৰ সংখ্যা কম আছে, গতিকে এইখিনি 29 ডিচেম্বৰত কমপ্লিট হ'ব। সকলোৱে ভালদৰে প্ৰিপাৰেশ্যন কৰক। ইতিমধ্যে চিলেবাছখিনি যিহেতু আপোনালোকক দেখুৱালোঁ, তাত MS এক্সেল, পাৱাৰ পইণ্ট আৰু MS ৱৰ্ড থাকিব। আমি আগতে কৈছিলোঁৱে তেনেকুৱা ধৰণৰ কুৱেশ্যনছ আহিব। আমি তেনেকুৱা ধৰণৰ কুৱেশ্যনছ কিছুমান আলোচনা কৰিম। সকলোৱে লাভ কৰিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব। ধন্যবাদ।